কুকুৰা মাংসৰ জালুকীয়া দেওবৰীয়া বিশেষ, তাতে আকৌ আজি বতৰটোও ঠাণ্ডা। প্ৰেছাৰ কুকাৰতে বনালোঁ, খাবলৈ বহুতেই সোৱাদ ভৰা হৈছিলে। যোনদিনা ঘৰলৈ সৰু মুৰ্গী পোৱালি আনে সেইদিনা কেৰাহীতে ৰান্ধো। আজি অকণমান মাংসকণ সৰহ দেখি বোলো প্ৰেছাৰ কুকাৰতে ৰান্ধি দিওঁ। ধুই লোৱা মাংসখিনিত হালধি আৰু গৰম মছলা দিলোঁ, অকণমান পিঁয়াজ মিঠাতেলেৰে মঠিলোঁ। আনফালে মছলা যা যোগাৰ কৰিম, আদা, নহৰু, জলকীয়া, পিঁয়াজ 3টামান অকণমান পানীৰে পেষ্ট কৰিলোঁ। কেৰাহীত তেল গৰম কৰি লৈ গোটা জিৰা, লং, দালচেনি দিয়াৰ পিছতে এতিয়া পেষ্ট কৰি লোৱা মছলাৰ পেষ্টটো দিলোঁ। আনফালে আকৌ এতিয়া কেৰাহীত অকণমান জালুক গৰম কৰি লৈছোঁ। গোটা জালুকেৰে ভাল লাগে নহয়। মছলাখিনি ভাজি ভাজি মিক্সি বাতিটো অদালি দিয়া পানীকণেৰে আৰু অকণমান সময় ভাজি ঢাকন মাৰি এতিয়া দি দিলোঁ মাংসখিনি ভাজি থাকিলোঁ। ভাজি ভাজি হাই ফ্লেমতে ভাজি আছোঁ। এতিয়া নিমখ দিলোঁ আৰু দিছোঁ এটা আলু আৰু অকণমান সময় ভজাৰ পিছতে ঢাকন মাৰি থৈ দিলোঁ কম জুইত 3 মিনিটমান। তাৰপিছতে লৰাই লৈ এতিয়া গৰম পানী একাপ দিলোঁ, সেইকণ পানীৰে সিজাই ল'ব লাগিব অকণমান সময়। জালুক অকণমান দিয়াৰ পিছতে লৰাই ল'লোঁ। এয়া যেতিয়া সেই পানীকণ শুকাই আহিলে একাপ পানীৰে সুন্দৰকৈ আধা সিজা কৰি লৈ প্ৰেছাৰ কুকাৰলৈ দি দিলোঁ মাংসখিনি। এতিয়া দি দিলোঁ 2 গিলাচ পানী, যিহেতু অকণমান জোল হ'ব লাগিব নহয়। 4-5টা চিটি লগোৱাৰ পিছত মাংস ৰেডি। খাবলৈতো সোৱাদ ভৰা হৈছিলে। এয়া দেখিছেনে? পৰিৱেশন কৰি আপোনালোকক নেদেখালে হ'ব জানো? আমাৰ আজি দুপৰীয়াৰ জুতি আছিলে।